শাক পাচলিকে ধৰি অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধি এতিয়া জোৰলা কৰিছে সৰ্বসাধাৰণ ৰাইজক। আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ কলিয়াবৰ কৰিতলৰ সাপ্তাহিক বজাৰত আৰু মই বজাৰৰ পৰিৱেশ দেখুৱাম। এই মুহূৰ্তত বজাৰত কেতা বিক্ৰেতাৰে ভৰি পৰিছে বজাৰ আৰু আমি পোনে পোনে এজন গ্ৰাহকৰ পৰা ল'ম বজাৰ কৰিলে জুই চাই দাম আৰু কি ক'ব আৰু উপায় নাই আৰু। পিঁয়াজৰ এতিয়া 60 টকাকৈ লৈছোঁ, নহৰু নাম নেজানো দাম কৰা হয় নেকি, সেয়া একেবাৰে মানে আৰু আচৰিত দাম। জিকা 60 টকা তাকে কৈছোঁ, মানে এনেকুৱা দাম হৈছে মানুহ চলিব নোৱাৰা হৈছে আৰু। আমি পেঞ্চনকেইটা 25 টকা 25 হাজাৰমান টকা পইচা পাওঁ, আজিকালি সেয়া আৰু চাকৰিকীয়া হ'লোঁ, এতিয়া মানে উপায় নাই কি কৰিব নাই কি কৰিব আৰু। বহু বিভিন্ন দাম বাঢ়ি অন্যান্য এতিয়া চাউল দালি পৰা বহুত দাম বাঢ়িছে এতিয়া, উপায় নাইকিয়া হৈছে এতিয়া, মানুহ চলিব নোৱাৰা হৈছে আৰু। সাধাৰণ শ্ৰেণী মানুহটো এতিয়া মৰি যাবগৈ দেখিছোঁ আছে। হয় চৰকাৰখনে এক প্ৰকাৰ জোৰোলা কৰিছে সৰ্বসাধাৰণ ৰাইজক, কিয়নো চৰকাৰৰ নিয়ন্ত্ৰণ নাই বজাৰত। বজাৰত যি নিয়ন্ত্ৰণ থাকিব লাগে যোগান বিভাগৰ, একো নিয়ন্ত্ৰণ নোহোৱা এক পৰিৱেশ, যাৰ যি ইচ্ছা সেইমতেই দাম নিৰ্ধাৰণ কৰিছে শাক পাচলিৰ লগতে অত্যাৱশ্যকীয় সামগ্ৰী। আমি এই মুহূৰ্তত এই বজাৰত আছোঁ, আমি এগৰাকী গ্ৰাহক আছে, আপোনাৰ পৰাই জানিম এই কেনেকুৱা কি কি বজাৰ কৰিলে আপুনি। অঁ নিশ্চয় দেখুৱাই আছোঁ, এইদৰে বজাৰত আলু পিঁয়াজ ভৰি আছে বজাৰ, কিন্তু যি মূল্যবৃদ্ধিয়ে কিন্তু এক প্ৰকাৰ জোৰোলা কৰিছে। আলু 50 টকা, নহৰু 60, নহৰু পোৱা আচলতে 80 টকা, অৰ্থাৎ 320 টকা নহৰু কেজি, আদাও প্ৰায় 250 টকাৰ ওপৰত দাম। তাৰ সমান্তৰালকৈ আলু পিঁয়াজকে ধৰি বিভিন্ন চাউল দালি আদিও দাম কিন্তু বৃদ্ধি হৈছে, আৰু এক প্ৰকাৰ মূল্যবৃদ্ধিয়ে সৰ্বসাধাৰণ ৰাইজক জোৰোলা কৰিছে। আমি দেখুৱাম পোনে পোনে এই বজাৰৰ দৃশ্য, য'ত ক্ৰেতা বিক্ৰেতাই ভৰি পৰিছে এই বজাৰ, কিন্তু যি অধিক মূল্যত মানুহে শাক পাচলিকে ধৰি অন্যান্য সামগ্ৰী ক্ৰয় কৰিবলগীয়া হৈছে। আমি দেখুৱাম এই মুহূৰ্তত ইয়াত এইসকল গ্ৰাহক আছে, একাংশ গ্ৰাহক আছে, গ্ৰাহকৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম, আৰু লগতে আমি বজাৰৰ পৰিৱেশ দেখুৱাম। বজাৰৰ পৰিৱেশ এই মুহূৰ্তত যি মূল্যবৃদ্ধি আমি ব্যৱসায়ী আছে, ব্যৱসায়ীৰ পৰা জানিম পিঁয়াজৰ দাম কিমান এতিয়া। 60 টকা, নহৰু এইটো 280 টকা, 280 টকা কেজি। আলু বিহাৰ আলুটো 40 টকা কেজি আৰু সেইটো 35 টকা। আলুৰ বিভিন্ন প্ৰকাৰ অনুযায়ী বা অনুসৰি আলুৰ দাম বেলেগ বেলেগ, 30-35 টকাও আছে, 40 টকাও আছে, নহৰু ক'ৰবাত 280 টকা, আন কোনোবা বেপাৰীয়ে 320 টকা লৈছে। এনেদৰে অত্যাধিক মূল্যবৃদ্ধি হৈছে প্ৰতিখন বজাৰতে, এয়া ৰাজ্যৰ ভিন্ন বজাৰ একেই পৰিৱেশ, ঠাই বিশেষে দাম ভিন্ন, কিন্তু যি মূল্য নিৰ্ধাৰণ কৰাৰ ক্ষেত্ৰত যেন ব্যৰ্থ হৈছে যোগান বিভাগ। আৰু এনেদৰে এই ৰাইজ জোৰোলা হৈছে। আৰু এজন আপুনি বজাৰ কৰিব আহিছিলে, কেনেকুৱা বজাৰ মূল্যবৃদ্ধি কেনেকুৱা হৈছে? একদম পূৰা একদম মূল্যবৃদ্ধি হৈছে, আলু পিঁয়াজ ল'বই নোৱাৰি, 40 টকা আলু, 70 টকা পিঁয়াজ, নহৰু আপোনাৰ 70 টকা পোৱা, কেনেকৈ চলিব বাৰু, মানে আমাৰ নিচিনা গৰীব মানুহখিনি আমি কেনেকৈ খাম, কেনেকৈ চলিম, সকলো সামগ্ৰীৰে দাম একেবাৰে মানে অত্যন্ত বাঢ়িছে আৰু, একো কৰিব পৰা নাই এতিয়ালৈকে, সবফালে দাম বাঢ়ি একদম সৰ্বনাশ কৰি পেলাইছে। আছে স্মাৰ্ট মিটাৰ আছে, স্মাৰ্ট মিটাৰ বিল আপোনাৰ 600-700 তেনেকৈ আহে, আগতে আপোনাৰ 300-400 ওপৰ নাহে আৰু আগৰ, এতিয়াতো একদম মানে 500ৰ ওপৰতে আহে। শাক পাচলি বেঙেনা 80 টকা কেজি, কি খাব মানুহে বস্তু, কেনেকৈ চলিব আমাৰ নিচিনা মানুহখিনি, সৰ্বসাধাৰণ মানুহখিনি নকৰে, চৰকাৰেতো চিন্তা কৰাই নাই এতিয়ালৈকে আমাৰ সৰ্বসাধাৰণ মানুহখিনিৰ কাৰণে। হয়া চৰকাৰে সৰ্বসাধাৰণ মানুহৰ বাবে একো চিন্তা কৰা নাই, আৰু যোগান বিভাগ ৰাজ্য এটা ব্যাগুম যোগান বিভাগ আছে, এই বিভাগটো থকাৰ পিছতো কিন্তু নিয়ন্ত্ৰণহীন বজাৰ, যাৰে যি মন গৈছে সেয়াই দাম নিৰ্ধাৰণ কৰিছে, প্ৰতিটো সামগ্ৰীৰে মূল্যবৃদ্ধি হৈছে, এয়া শাক পাচলিকে ধৰি অন্যান্য খাদ্য সামগ্ৰী প্ৰতিটো সামগ্ৰীৰে মূল্যবৃদ্ধি হৈছে, তাৰ মাজতে স্মাৰ্ট মিটাৰ আছে, অত্যাধিক বিল আহে, সিও এক প্ৰকাৰ ৰাইজক জোৰোলা কৰিছে। এনেদৰে চৰকাৰখনৰ এই নিয়ন্ত্ৰণহীন
কাৰ্যৰ বাবে এতিয়া দুৰ্ভোগ ভুগিবলগীয়া আছে সাধাৰণ জনতাই, খাতি খোৱা লোকে দুৰ্ভোগ ভুগিবলগীয়া আছে, জুৰুলা হৈছে, বজাৰ কৰিবলৈ মানুহে ভয় কৰা হৈছে, কাৰণ 500 টকা যদি লৈ বজাৰলৈ আহে মোনাটো ভৰ্তি নহয়। আৰু এনেদৰে দেখা গৈছে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে কলিয়াবৰতো বজাৰসমূহতো অত্যাধিক মূল্য বৃদ্ধি হৈছে, শাক পাচলিকে ধৰি অন্যান্য সামগ্ৰীৰ। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।